চাওক বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ আৰু চিন্তনীয় যিহেতু অসমৰ অৰ্থনীতিত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ ভূমিকা অপৰিসীম ইতিমধ্যে ক্ষুদ্ৰ চাহ খেতিয়কসকলে যি আচলতে ভূমিকা পালন কৰি আহিছে বিগত সময়ত সেইটো কোনো গুণে নুই কৰিব নোৱাৰি কিন্তু শেহতীয়াকৈ ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজলৈ বিভিন্ন সমস্যা আহিছে আৰু সেই সমস্যাসমূহৰ ভিতৰত অন্যতম সমস্যা শেহতীয়াকৈ যি আচলতে তেওঁলোকৰ বাগিচাসমূহত চাহ বাগিচাসমূহত যি আচলতে নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা বুলি এক অভিযোগ উত্থাপন হৈছে এই বিষয়টোৱে কিন্তু তেওঁলোকক যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছে বা তেওঁলোকৰ যি আচলতে উৎপাদিত কেঁচা পাত এই পাতক লৈও কিন্তু যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আমি সকলোৱে অৱগত যে অসমৰ যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে সেই চাহ খেতিয়কসকলক ৰজাঘৰীয়াৰ ফালৰ পৰা কেনেধৰণে সহযোগিতা আগবঢ়োৱা হৈছে বা তেখেতসকলে আজিৰ তাৰিখতো যে বতৰৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে আচলতে কেঁচা পাত উৎপাদন কৰা বিষয় এই গোটেই কথাবিলাক আমি দেখি আহিছোঁ আৰু শেহতীয়াকৈ এই যিটো বিষয় যে নিষিদ্ধ যিসমূহ আচলতে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ বা এইসমূহ পাতে যিসমূহ বটলি ফেক্টৰী আছে সেই ফেক্টৰীসমূহে গ্ৰহণ নকৰা এনেধৰণৰ বহুখিনি ইতিমধ্যে চৰ্চা অব্যাহত ো আছে আৰু আজিৰ তাৰিখত যোৰহাট জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই এটা বিশেষ কাৰ্যসূচী লৈছে যে সৰ্বত্ৰ তেওঁলোকে যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে সেই চাহ খেতিয়কসকলৰ মাজত এটা আচলতে সজাগতামূলক ব্যৱস্থা যদি কোনোবাই নি যিসমূহ নিষিদ্ধ আচলতে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰিছে তাৰ পৰা বিৰত থাকিবলৈ বা যদি এনেধৰণৰ কোনো লোকে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰৰ উমান পাইছে বা প্ৰমাণ হৈছে তেওঁলোকক নিষিদ্ধ তেওঁলোকক আচলতে বেন কৰক এনে বহু কথা তেওঁলোকে ইতিমধ্যে সজাগতাৰ ৰেলীৰ জৰিয়তে প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰিছে মই গোটেই কথাখিনি জানিম ক্ষুদ্ৰ চাহ খেতি সংস্থাৰ বা বহুকেইগৰাকী প্লেণ্টাৰ্ছ আছে মই তেওঁলোকৰ পৰা কিছু কথা পাতিম মই আপোনাৰ আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই কথাখিনি যিহেতু আজি যোৰহাট জিলাৰ সকলোতে এই কাৰ্যসূচী হৈছে আৰু যিটো শেহতীয়াকৈ যিটো সমস্যা হৈছে এক তাৰিখৰ পৰা বটলি ফেক্টৰীয়ে আপোনালোকৰ পাঠ গ্ৰহণ নকৰা ধৰণৰ যিখিনি চৰ্চা হৈছে এই গোটেই কথাখিনি আচলতে গৰিমা মই দুশ বছৰ অতিক্ৰম কৰা ক্ষুদ্ৰ চাহ খেতিয়কে এক গভীৰ সংকটৰ সময়ত ভৰি দিছে আচলতে এই সংকটৰ সময়ত আমি যেনেদৰে চৰকাৰী পৃষ্ঠপোষকতা পাব লাগিছিলে তেনেদৰে পোৱা নাই আচলতে বৰ্তমান যি বেন কেমিকেল ইছ্যু লৈ পেলাই আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলক ভাতে মৰা যি ষড়যন্ত্ৰ চলিছে বহুজাতিক বটলিফ কোম্পানী আৰু চৰকাৰ সদিচ্ছাহীনতাৰ বাবে গতিকে আমি ক'ব বিচাৰিছিলোঁ যে আমি বিগত দুই তিনি বছৰৰ পৰা বেন কেমিকেলৰ ওপৰত যথেষ্ট সজাগ হৈ আহি আছোঁ আমি বেন কেমিকেলখিনি আমি ৰাইজৰ মাজলৈ আমি লিফলেট বিতৰণে হওক সজাগতা সভাই হওক এনেকৈ কৰি কৰি আমি মো আমাৰবিলাক অঞ্চলত আচলতে বেন কেমিকেল আজিকালি পোৱাই নাযায় দোকানতো পোৱা নাযায় কিন্তু আমি চৰকাৰক বাৰম্বাৰ অনুৰোধ কৰি আছোঁ যদি সঁচাকৈ বেন কেমিকেল আছে সেই বেন কেমিকেলখিনি চৰকাৰৰ পৃষ্ঠপোষকতাতে বন্ধ কৰি দিয়ক আৰু আমি ধৰক ইয়াত আচলতে ব্যৱসায়িক কিছুমান কাৰচাৰ্জি আছে আমি ক্ষুদ্ৰ চাহ কেতিয়াকে এশ শতাংশ চাহপাতৰ ৰপচনৰ কথাটো আমি টি বৰ্ডৰ জৰিয়তে আমি ডিমাণ্ড দি আহিছিলোঁ সেই ক্ষেত্ৰত এশ শতাংশ চাহ বিক্ৰী কৰিলে বদলি কোম্পানীসমূহে ব্যক্তিগতভাৱে মুনাফা লাভ কৰিব নোৱাৰাৰ বাবেই তেওঁলোকে মানে ষড়যন্ত্ৰমূলকভাৱে গোটেই খেতিয়ককে দুখটো দি পেলাই তেওঁলোকে এই ফেক্টৰী বন্ধৰ এটা আছিলা উলিয়াইছে এইটোৱে আমাক যথেষ্ট শংকিত কৰি ৰাখিছে গতিকে আমি এতিয়া আজি আজি যোৰহাট জিলাই আমাৰ প্ৰতিটো আঞ্চলিক আমাৰ এঘাৰখন আঞ্চলিক আছে প্ৰায় দহ হেজাৰ খেতিয়ক আছে প্ৰতি দহ হাজাৰ খেতিয়কক হাতত এখন লিফলেট দিয়াৰ আমি সিদ্ধান্ত কৰিছোঁ বেন কেমিকেলখিনি নামাৰিবৰ কাৰণে আমি অনুৰোধ কৰিম আজি এই সজাগতা আমাৰ জিলাই জিলাই চলি আমাৰ জিলাৰ প্ৰতিখন আঞ্চলিকত চলি আছে আমাৰ তিয়ক আঞ্চলিকো আমি এই ব্যৱস্থাটো কল্পেই আজি আমি আপোনালোকে দেখিছে আমি মাইক এনাউন্সমেণ্ট কৰিম আৰু এখন এখন আমি লিফলেট আপুনি প্ৰতিজন আমাৰ কৃষককে দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু আমি কৃষকক প্ৰতিশ্ৰুতিবদ্ধ কৰাইছোঁ যে আমি বেন কেমিকেল কেতিয়াও আমি ব্যৱহাৰ নকৰোঁ গতিকে তাৰপিছতো আমাক কিন্তু আমি চৰকাৰ চৰকাৰক বাৰে বাৰে অনুৰোধ জনাই থকে থাকিলেতো চৰকাৰে কিন্তু আমাক কোনো এই দিশত বিশেষ পৃষ্ঠপোষকতা লোৱা নাই তেওঁলোকে চৰকাৰী উদ্যোগত এখন সভাও আজিলৈকে আয়োজন কৰাৰ প্ৰয়োজনবোধ কৰা নাই গতিকে আমি যথেষ্ট দুখী অনুভৱ হৈছোঁ এইখিনি যদি যদি এইসমূহ পাত আপোনালোকৰ এক তাৰিখৰ পৰা যদি আপোনালোকৰ পাত নলয় যদি ফেক্টৰীসমূহে বটলি ফেক্ট্ৰিসমূহে যদি পাতসমূহ নলয় তেতিয়া কি ব্যৱস্থা হ'ব বা ক্ষুদ্ৰ চাহ খেতিয়ক কেনে কেনেকুৱা ধৰণে সেইখিনি কি কি প পন্থা ল'ব হয় এইটো অতি চিন্তনীয় বিষয় হৈছে চাওক আজি আমি যোৰহাট জিলাৰ উদ্যোগত আমাৰ তিয়গ আঞ্চলিকৰ সহযোগত আমি গুণগত কেঁচাপাত উৎপাদনৰ অৰ্থে আমি এটা সজাগতা হিচাপে আমি আজি এটা প্ৰচাৰ কাৰ্যসূচী আমি চলাইছোঁ যাতে আমাৰ এই নিষিদ্ধ দ্ৰব্যটো আমাৰ খেতিয়কসকলে ইয়াক মানে খেতিপথাৰৰ পৰা যাতে আঁতৰ কৰে আৰু এতিয়া আমি অৱশ্যে আমি ন দি ক'ব পাৰোঁ আমাৰ এই নিষিদ্ধ দ্ৰব্য বহু শতাংশই আমাৰ খেতিয়কে এইটো খেতিপথাৰত প্ৰয়োগ কৰা নাই যিটো মনোকত ফচ একেবাৰে বেণ্ড হৈছে বাকী আৰু যিখিনি নিষিদ্ধ আছে সেইটো চৰকাৰে এইখিনি ঠিক কৰক আৰু সেইখিনি সোনকালে নিষিদ্ধ কৰক আমি ভাবিছোঁ কি এইটো সোনকালে মানে বটলি ফেক্টৰী আৰু চৰকাৰৰ পৃষ্ঠপোষকতাত সোনকালে এটা আলোচনা কৰি ইয়াৰ এটা সু মীমাংসালৈ আহি আমাক যিটো ভাতে মৰাৰ কথা আমি নিজেই বা কোনোবাই হয়তো অনুভৱ হৈছে সেইটো যাতে নিৰাময় হয় তাকে আমি আশা কৰিছোঁ আৰু কি ক'ব আপুনি কি ক'ব আপোনাৰ আপুনি ক্ষুদ্ৰ চাহ চাহ খেতিয়ক ময়ো এজন ক্ষুদ্ৰ চাহ খেতিয়ক ময়ো আচলতে কেনেকুৱা ধৰণৰ সমস্যা ভুগি আছে ইতিমধ্যে এইটো সমস্যা বুজিছোঁ যিটো আচলতে আপোনালোকৰ যিটো মূল্য পাব লাগে কেঁচা পাটৰ যিটো মূল্যৰ পৰা আৰম্ভ কৰি গোটেই কথা কিমান কেনেকুৱা ধৰণৰ সমস্যা আচলতে আমি এই সমস্যাটো এতিয়াই নহয় প্ৰায় এই নব্বৈ চনমানৰ পৰাই আমি এই সমস্যাৰ পৰা ভুগি আছোঁ গতিকে আজিলৈকে আমি সুফল পোৱা নাই চব ক্ষেত্ৰতে আমি সদায় আমি আমাক মানে খল ভাগত পেলাই বদলি ভাইটোৱে বোলক চৰকাৰে বোলক সকলোৱে আমাক মানে অণাহায়ক প্ৰধান দি আছে সেইবুলিয়ে অনুভৱ কৰোঁ ইতিমধ্যে চৰকাৰে চৰকাৰে এই বিষয়টোক লৈ আপোনালোকক কিবা জনাইছে আপোনালোকৰ চৰকাৰৰ লগত যথেষ্ট অৰিহণা আছে আচলতে চাওক উজনি অসমৰ যিটো উগ্ৰবাদ সেই উগ্ৰবাদেই ক্ষুদ্ৰ চাহ খেতিয়কৰ জৰিয়তে নিৰ্মূল হৈছে বুলি আমি ক'ব পাৰি আৰু বিশেষত আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কে প্ৰত্যক্ষভাৱে অসমৰ ইকনমিলৈ যিটো বৰঙণি য যোগাইছে চৰকাৰী পৃষ্ঠপোষকতা নোহোৱাকৈ ভাৰতৰ ইতিহাসতে যিটো বিৰল গতিকে তেনে ক্ষেত্ৰত আমাক চৰকাৰে যি পৃষ্ঠপোষকতা ল'ব লাগিছিলে আমাক খে খেতিয়কৰ মাটিৰ সমস্যা আছে মূল্যৰ সমস্যা আছে খেতিয়কৰ বজাৰৰ সমস্যা আছে খেতিয়কৰ আপোনাৰ সাৰ দৰবৰ আকাশলংঘী দাম হৈছে গতিকে সেই সেই সেইখিনি আমি দাবী জনাই আহিছোঁ কিন্তু কিমান শতাংশ আপোনালোকে অসমৰ কেঁচা পাত উৎপাদনত হয় ক্ষুদ্ৰ চাহ খেতিয়কে কিমান শতাংশ অৰিহণা আগবঢ়ায় আচলতে সেইটোৱে আটাইতকৈ ডাঙৰ আমাৰ কাৰণে আমাৰ যিটো উৎপাদনটোৱে আমাৰ এতিয়া শত্ৰু হৈ পৰিছে বুলি আমি অনুভৱ কৰিছোঁ আমি ভাৰতবৰ্ষৰ উৎপাদিত চাহৰ চৌন শতাংশ আমি বৰ্তমান উৎপাদন কৰিছোঁ যিটো হয়তো প্ৰথম অৱস্থাত কোনো ভবা নাছিলে যে ইমান শতাংশ উৎপাদন কৰিব আৰু কিছু বছৰৰ ভিতৰত হয়তো আমি ষাঠি শতাংশ ঊৰ্ধলৈ যাম গতিকে ডাঙৰ বাগানবিলাকে এটা সংশয়ত ভুগিছে আৰু ডাঙৰ বাগানবিলাক ধৰক পুঁজিপতি মন্ত্ৰী আমোলাৰ হাততেই মালিকীস্বত্ব আছে গতিকে তেওঁ সেই সেইবাবে হয়তো আমাক মানে ক্ষুদ্ৰ চাহ খেতিয়কক তেখেতসকলে অৱহেলাৰ চকুৰে চাইছে আৰু এই উদ্যোগটো নিঃশেষ কৰাৰ ক্ষেত্ৰত তেওঁলোকে ভিতৰি ভূমিকা আছে বুলি আমি অনুভৱ কৰিবলৈ বাধ্য হৈ গৈছোঁ এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ কথা যিহেতু এই এই যিটো শেহতীয়াকৈ যিটো কথা কৈছে যে চৌৱন্ন শতাংশ তেখেতসকলে উৎপাদন কৰিছে ক্ষুদ্ৰ চাহ খেতিয়কে আৰু কিন্তু তাৰ বিপৰীতে তেওঁলোকৰ যিটো গুৰুত্ব সেই গুৰুত্ব কিন্তু ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ যদি চাওঁ যে অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰতেই হওক বা আন আন দিশতেই হওক যথেষ্ট তেওঁলোকৰ ভূমিকা আছে তাৰ বিপৰীতে ৰজাঘৰীয়াই কিন্তু আজিলৈকে ক্ষুদ্ৰ চাহ খেতিয়কক যিটো সন্মান প্ৰদান কৰিব লাগিছিলে বা যেনেধৰণৰ সা সুবিধা প্ৰদান কৰিব লাগিছিলে সেইখিনি কৰা নাই কিন্তু যিটো শেহতীয়াকৈ যিটো অন্য এক অভিসন্ধি বুলি ইতিমধ্যে অভিহিত কৰিছে যে কেঁচা চাহ গছত যি আচলতে নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ আছিলালৈ তেওঁলোকক যি শ'লধেকত পেলোৱা হৈছে এই বিষয়টো এটা আলোচনাৰ মৰ্মে যিসমূহ বটলি ফেক্টৰী আছে বা চাহ বোৰ্ড বা চৰকাৰ সকলোৱে কিন্তু আলোচনা কৰি এটা সিদ্ধান্ত কৰি এইসকল কৃষকক যাতে সমস্যাৰ সন্মুখীন বাৰে বাৰে কৰি নাথাকে সেই কথাটো তেওঁলোকে এই মুহূৰ্তত উত্থাপন কৰিছে